जी दारे যেতিয়াৰ ট্ৰাইবেল সংঘৰ উদ্যোগত সজনত আজি এটা জনজাতি নাগৰিক সভা অনুষ্ঠিত হৈ গৈছে। এই নাগৰিক সভা অনুষ্ঠিত হোৱাৰ কাৰণটো সেইটোৱে আছিলে আমাৰ কাৰ্যসূচীটো, যে বিটিয়াৰ অঞ্চলে যিটো আমাৰ ট্ৰাইবেল বেলেণ্ড ব্লকত যিটো মাটি বাৰী সমস্যা, এই মাটি বাৰী সমস্যাটো জনজাতিসকলৰ মাটি বাৰী সমস্যা সা সম্পত্তি সমস্যাটো জটিলৰ পৰা জটিলতৰ হৈ গৈছে। গতিকে যিটো নেকি ট্ৰাইবেল বেলেণ্ড ব্লকত যিটো অবৈধ বেদখল, এই অবৈধ বেদখল অধিক মানে এইটো সীমা পাৰ হৈ গৈছে আৰু চৰকাৰৰ ফালৰ পৰা, অসম চৰকাৰৰ ফালৰ পৰা ইয়াৰ বিহিত ব্যৱস্থা আজিলৈকে কৰা নাই। কোৰ্টে নটিচ জাৰি কৰিছে ইভিকশ্যন কৰিব লাগে বুলি, উচ্ছেদ কৰিব লাগে বুলি, তথাপিও চৰকাৰে উচ্ছেদ অভিযানটো চৰকাৰৰ ফালৰ পৰা নটিচ জাৰি কৰিছে, কিন্তু বাস্তৱত উচ্ছেদ কৰা আমি পৰিলক্ষিত হোৱা নাই, দেখা পোৱা নাই আজিলৈকে। এইবিলাক সংক্ৰান্তত আজি সকলো দল সংগঠন, আমাৰ যিমান যেনেকৈ বড়ো সাহিত্য সভা, বড়ো ছাত্ৰ সন্থা আৰু গাৰো ছাত্ৰ সন্থা, আমাৰ জনজাতীয় যিমান সংগঠন আছে, এই সংগঠনসমূহ নেতৃবৃন্দসকলক লৈ আমি পৰামৰ্শ, দিহা পৰামৰ্শ সকলোৰে লৈছে। যিটো আমাৰ জাতীয় সত্তা, যিটো জাতীয় সমস্যা, মাটি বাৰী সমস্যা, ট্ৰাইবেল বেলেণ্ড ব্লকটো কেনেকৈ ৰক্ষা কৰিব পাৰি, আৰু অবৈধ বেদখল আৰু যিটো অবৈধ আগ্ৰাসন, যিটো নেকি কিছুমান অবৈধ নাগৰিক আছে, তেওঁলোকৰ যিটো বিটিয়াৰ অঞ্চলত বা ট্ৰাইবেল বেলেণ্ড ব্লকত তেওঁলোকৰ যিটো নেকি অবৈধভাৱে যিটো আগ্ৰাসন, ইয়াৰ পৰা আমি কেনেকৈ পৰিত্ৰাণ পাব পাৰে, এইবিলাক সংক্ৰান্তত আজি আলোচনা কৰা হৈছে। আৰু এটা কথা আমাৰ বিশেষকৈ যেনেকৈ বড়ো বা ট্ৰাইবেল, বড়ো বা ট্ৰাইবেল হৈ যিটো নন ট্ৰাইবেলৰ উপাধি লৈ, নন ট্ৰাইবেল বা নন বড়োৰ উপাধি লৈ যিটো এছ টি ষ্টেটাছ পাবলৈ বিচাৰি আছে বা এছ টি জনজাতি প্ৰমাণ পত্ৰ ল'বলৈ বিচাৰি আছে বা লৈ আছে কিছুমানে, কিন্তু তেওঁলোকৰ টাইটেল, তেওঁলোকৰ কলা সংস্কৃতি মানে জনজাতি হৈ থকা নাই, জনজাতি হৈ থকা নাই তেওঁলোকৰ কলা সংস্কৃতি, তথাপি তেওঁলোকে আৰু তেওঁলোকৰ উপাধিটো তেওঁলোকৰ জনজাতিৰ নহয়, অজনজাতিৰ উপাধি লৈ তেওঁলোকে জনজাতি প্ৰমাণ পত্ৰ বিচাৰি আছে বা লৈ আছে, বা জনজাতিৰ সুবিধা ভোগ কৰিবলৈ তেওঁলোকে প্ৰচেষ্টা চলি আছে। এইবিলাক সংক্ৰান্তত আজি সকলো আমাৰ জনজাতীয় দল সংগঠন সকলোক লৈ আমি আমন্ত্ৰণ কৰিছোঁ আৰু একত্ৰিত হৈ আলোচনা কৰি ইয়াৰ এটা মানে বাস্তৱ উপায়, ইয়াৰ পৰিত্ৰাণ পাবৰ কাৰণে আমি চৰকাৰলৈ, আমি আজিৰ সভাৰ যিটো মেছেজ, এই মেছেজটো চৰকাৰলৈ আমি প্ৰেৰণ কৰিছোঁ। আৰু আমাৰ যিটো কেন্দ্ৰীয় কমিটি আছে অল আসাম ট্ৰাইবেল সংঘ, আমাৰ কেন্দ্ৰীয় কমিটিটো আমি আমাৰ যিটো আজিৰ সভাৰ সিদ্ধান্ত, এই সিদ্ধান্ত আমি প্ৰেৰণ কৰিছোঁ। আৰু এই আমি পিছলৈও আমাৰ যিটো বিটিয়াৰ অঞ্চলৰ, বিটিয়াৰ অঞ্চলৰ যিটো মাটি বাৰীৰ সমস্যা আৰু যিটো আমাৰ জনজাতীয় সমাজৰ যিটো সমস্যা, এই সমস্যাবিলাক সমাধান কৰাৰ কাৰণে আমি পিছলৈ আমি আগুৱাই যাম। আৰু এনে সংক্ৰান্তত আমি মুৰব্বীসকলৰ লগত, আমাৰ জনজাতীয় সংগঠনসমূহৰ লগত আলোচনা আমি আগলৈও কৰি যাম, সমাধান বিচাৰি। দীৰ্ঘদিনৰ পৰা এইটো বেদখল হৈ আছে, আপোনালোকে সদৰে ইয়াৰ বিৰুদ্ধে মাত মাতি আছে, তাৰ পৰিপ্ৰেক্ষিতত হাইকোৰ্টৰ পৰাও দেখা গৈছে নিৰ্দেশনা জাৰি কৰিছে খালি কৰিব লাগে, কিন্তু এই হাইকোৰ্টৰ নিৰ্দেশনাটো দেখা গৈছে যে একাংশ ৰাজনীতি কৰে, তেওঁলোকৰ ৰাজনৈতিক স্বাৰ্থ থকাৰ কাৰণে তেওঁলোকে এই কামখিনি সচাৰ্থ কৰিব পৰা নাই। তেনে ক্ষেত্ৰত আপোনালোকৰ ইয়াৰ বিৰুদ্ধে কি ধৰণৰ পদক্ষেপ লয়? ইয়াৰ বাবে এইটো ইভিকশ্যনটো, উচ্ছেদটো হাইকোর্টে নির্দেশ জারি করার পিছতো কিয় উচ্ছেদ করা হওয়া নাই, এই ইয়ার বাবে আমি প্রতিবাদ জানাইছো আর সরকারলৈ আমি আহ্বান জানাইছো। আর আমার সরকারের লগত এইটো সংক্রান্ত কিয় উচ্ছেদ করা হওয়া নাই, এইটো আলোচনা করবর কারণে আমি মুখ্য কার্যবাহী সদস্য বিটিআর আলোচনা করবলে আমি প্রচেষ্টা চলাই আছো। আজিলৈকে আমি এপয়েন্টমেন্ট পোৱা নাই, আমি পাম বলে আশা করছি। আৰু ইয়াৰ আজি এটা এই সভা যিটো আমাৰ আলোচনা, এই আজিৰ আলোচনা মিটিংটো, এইটোৱে এটা প্ৰচেছ, এইটো প্ৰচেছ চলি আছে। জনজাতীয়
ছাত্রী সুরক্ষিত বেড সমূহ খালি করার কারণে যে রাজনৈতিক দল সমূহের যে সুবিধাবাদী নীতি সেই ক্ষেত্রে ট্রাইবেল নিশ্চয় থাকিব পারে, নিশ্চয় থাকিব পারে। কারণ এতিয়ার বর্তমানে সরকার বলে নহয় আগৰ যে সরকার চলি গেছে ফালৰ পৰা উচ্ছেদ কোনো এজনকো উচ্ছেদ অবৈধ বেদখল এজনকো উচ্ছেদ করা হওয়া নাছিলে, আগৰ সরকারও উচ্ছেদ করা নাছিলে। আৰু এতিয়াৰ সরকারে কথা দিছে যদি উচ্ছেদ করবে বলে এতিয়ালৈকে আজিলৈকে তেওঁলোকে উচ্ছেদ করে দেখাব পৰা নাই। সেইকাৰণে অল আসাম ট্রাইবেল সংঘ বিচার কোঅর্ডিনেশন কমিটিয়ে ইয়াৰ বাবে ইয়াৰ এগেইনষ্টতে আমি সকলো জনজাতীয় দল সংগঠন সমূহক লৈ আজি আলোচনাটো কৰিছোঁ। আৰু ইয়াৰ বাবে কি দিহা পৰামৰ্শ দিয়ে আমাৰ জনজাতীয় দল সংগঠনে ইয়াৰ পৰামৰ্শ আমি সিদ্ধান্ত লৈছোঁ। আৰু ইয়াৰ পৰা পৰিত্ৰাণ বিচাৰি আমি আগবাঢ়ি যাম। আমি আৰু মাটি বাৰী সংক্ৰান্তে যিটো আমি যিটো মাটি বাৰীৰ যিটো অধিকাৰ যিটো সাংবিধানিক অধিকাৰ সেইটো চৰকাৰৰ নীতি নিয়মমতে আমি আবেদন নিবেদন কৰিব লাগিব আৰু নিজৰ নিজৰ মাটিটো অধিকাৰ পাবৰ কাৰণে এইটো ভাবে প্ৰচেষ্টা চলিব লাগে। আমি আজি সভা যোগেদি আমি আহ্বান জনাইছোঁ সকলোকে। দ্বিতীয় কথাখিনিৰ মাজত কৈছোঁ মই আকৌ উকিয়াকৈ সুধি লৈছোঁ যে একাংশ অজনজাতীয় লোকে তেওঁলোকে নিজকে জনজাতিকৰণৰ জনজাতিৰ যিটো প্ৰমাণ পত্ৰ লৈ আজিকালি জনজাতিসকলৰ যিটো সা সুবিধা গ্ৰহণ কৰা দেখা গৈছে, অথচ তেওঁলোকৰ যিখিনি উপাধি বা যিখিনি কথা কথা হৈছে তেওঁলোকত জনজাতি লোকৰ সৈতে তেওঁলোকৰ বৈশিষ্ট্য একোৱেই নিমিলে, তথাপি তেওঁলোকে আজিকালি জনজাতি প্ৰমাণ পত্ৰ লৈ জনজাতিসকলৰ সা সুবিধা ইতিমধ্যে গ্ৰহণ কৰি আছে। এই সংক্ৰান্তত আপোনালোকৰ স্থিতি কি ধৰণৰ কথাস্থিতি হ'ব নে কিবা ইয়াৰ কাৰণে পৰিত্ৰাণ? ভাল প্ৰশ্ন কৰিছে আপুনি, ভাল কথাটো প্ৰশ্ন কৰিছে যে জনজাতি নহয় কিন্তু জনজাতিৰ প্ৰমাণ পত্ৰ লৈ পেলাই অজনজাতিৰ উপাধি লৈ পেলাই জনজাতি প্ৰমাণ পত্ৰ লৈ পেলাই জনজাতিৰ যিটো সুবিধা ভোগ কৰি আছে অকল জনজাতিৰ সুবিধা ভোগ কৰিবৰ কাৰণে জনজাতি প্ৰমাণ পত্ৰ তেওঁলোকে বিচাৰি আছে। জনজাতিৰ প্ৰমাণ পত্ৰ পোৱাৰ পিছতে তেওঁ অজনজাতিৰ ভূমিকা পালন কৰি থাকে, জনজাতিৰ বিৰুদ্ধে তেওঁলোকে মাত মাতি থাকে আৰু তেওঁলোকৰ চৰিত্ৰটো জনজাতিৰ বিৰোধী চৰিত্ৰ তেওঁলোকে কৰি যাই থাকে। কি কৰিলে জনজাতিসকলৰ ক্ষতি কৰিব পৰা যায় সেই কামত তেওঁলোকে লিপ্ত হৈ থাকে। অকল সুবিধাভোগৰ কাৰণে জনজাতি প্ৰমাণ পত্ৰ তেওঁলোকে বিচাৰি আছে। আৰু আপুনি এটা কথা ভাল কৈছে যে জনজাতিৰ কোনো ধৰণৰ বৈশিষ্ট্য নথকাকৈ জনজাতিৰ প্ৰমাণ পত্ৰ বিচাৰি আছে। তেওঁলোকৰ কোনো বৈশিষ্ট্য নাই, তেওঁলোকৰ পূৰ্বপুৰুষে জনজাতিমূলীয় বড়মূলীয় নে ৰাভামূলীয় নেজানো, কিন্তু পৰম্পৰা যিসকলে তেওঁলোকৰ বংশানুক্ৰমে আজি তেওঁলোকৰ যিটো নাতিপুতি আছে তেওঁলোকে আজি জনজাতি প্ৰমাণ পত্ৰ বিচাৰি আছে, কিন্তু তেওঁলোকৰ মাজত জনজাতিৰ কোনো ধৰণৰ বৈশিষ্ট্য নাই। অজনজাতিৰ তেওঁলোকে কলা সংস্কৃতি তেওঁলোকে পালন কৰি আছে। এই ক্ষেত্ৰত ট্ৰাইবেল সংঘ কোনো ধৰণে যিসকলে জনজাতিৰ কোনো বৈশিষ্ট্য নথকাকৈ জনজাতিৰ সাজপাৰ নিপিন্ধে জনজাতিৰ কথা নাপাতে তেওঁলোকে জনজাতিৰ কোনো বৈশিষ্ট্যকে তেওঁলোকে মানি লোৱা নাই তেওঁলোকৰ প্ৰমাণ পত্ৰ দিয়াটো আমাৰ আমি ইয়াতে একমত নহয়, আমি ইয়াৰ প্ৰতিবাদ কৰোঁ।